বুধবার দিন রাতিপা 9টা বাজাত ওলাই গৈছে। আমি আজি চাৰি দিন হল পোৱা নাই। পিছত থানাত গৈছোঁ, গৈ পেলাই এজাহাৰ এটা দিছোঁ। পুলিচে কৈছে মেছেজ পঠাব, মেছেজটো পঠা নাই। এতিয়ালৈকে এইটো একশ্যনটো লোৱা নাই আমাক পুলিচে। এতিয়া আপোনালোকক ডাকি আনিছোঁ, এইটো সিদ্ধান্ত আপোনালোকে ল'ব। আৰু মোৰ নাম আব্দুল আলী, ল'ৰাটোৰ নাম আব্দুল হান্নান। বয়স কিমান? বয়স 16 বছৰ। এতিয়া পঢ়িছে আৰু, এইটোত পঢ়ি আছে। মাক দেউতা আপোনাৰ কেৰালাত গৈছে, আমি হোৱা নাই। মনত তেওঁলোকে দুখ লাগি আছে, এইটো আপোনালোকে সিদ্ধান্ত লওক। আৰু মোক ক'বলৈ নাই আৰু। জেগাটোৰ নাম কি? জেগাটো আপোনাৰ জাহামাৰি পৰিছে, 4 নম্বৰ ৱাৰ্ড আমাৰ। সেইখিনি মই জানো আৰু। তাৰামাৰি 4 নম্বৰ ৱাৰ্ড আমাৰ বাকী নহয়। আজি ৰাতিপুৱা, এই বুধবাৰ ৰাতিপুৱা 10 বজাৰ পৰা ঘৰৰ পৰা ওলাইছে। আজি 4 দিন হৈ গ'ল, সন্তানহীন হৈ আছে। আমি আপোনালোকৰ এই জৰিয়তে, সাংবাদিকৰ জৰিয়তে আমি আহ্বান কৰি আছোঁ, এই ল'ৰাটো যদি আছে আপোনালোকে সহায় কৰি দিব। ল'ৰাটোৰ নাম আব্দুল হান্নান, গাঁৱটো আমাৰ জাৰামাৰি হয়। এইটো 4 নম্বৰ ৱাৰ্ড। বয়সটো আপোনাৰ 15 পৰা বা 16 এনেকুৱা হ'ব বয়সটো, 15 পৰা 16 বয়স হ'ব। যদি নাথাকক কেনেকৈ, আপোনাৰ সহায়ত আমি আমাৰ বাগিনটোক বিচাৰিবলৈ সহায় কৰি চাবৰ কাৰণে আপোনাৰ লগত কৈ দিছোঁ।